হাই বন্ধু অকল, আহিলোঁ ডিব্ৰুগড় মোবাইল এটা ল'বলৈ। ল'লোঁ ছেকেণ্ড হেণ্ড মোবাইল এটা, ছেমছুঙৰ ফোন। দেখিব পাৰিছে বজাৰ মচিদ, চাওক বঢ়িয়া। নাজাৰা চব ক'ব কেনেকুৱা লাগিছে গাইজ, তাকে বলক। এটা বস্তু এটা ল'ব যাওঁ, দেখাম আপোনালোকক। হাই বন্ধুসকল, আহিছিলোঁ থানা চাৰিআলি। চাব পাৰিছে থানা চাৰিআলি, এখন ভিৰ আমাৰ ডিব্ৰুগড়। এইখন থানাখন বলক গাইজ, আপোনালোকক দেখাইছোঁ। কিতাপৰ দোকান, চশমাৰ দোকান, ধুনীয়াকৈ পাৰ হৈ যাব পৰা যাব। মেডিকেল মেডিকেল গাইজ কৈ আছে। চাই কেনে ক'ব গাইজ আমাৰ ডিব্ৰুগড়খন কেনেকুৱা লাগিছে। বহুত দূৰ খোজকাঢ়িলোঁ গাইজ, বাইকখন আনিব নোৱাৰে। বৰ্তমান দেখিছে থানাখন, এইখন থানা। তাকে কৈ কেনে ডিব্ৰুগড় বাই। হাই বন্ধুসকল, আহি পালোঁ লালুকা। চাওক লালুকাখন কেনেকুৱা লাগিছে, গোটেই মূলা মূলা হৈ আছে, দেখিব পাৰিছে। এইবিলাক গাইজ চাব পাৰিছে।